নমস্কার এই মুহূর্তে আপনাদের চাই আছে তাজিবু টেকনোলজি ইউটিউব চ্যানেল আজি পর রাজ্যের লগতে আন্তর্জাতিক বহুকেইটা গুরুত্বপূর্ণ খবর আপনাদের বাবে লৈ আহিছো এই খবর কেইটা আপনাদের বাবে বহুতে গুরুত্বপূর্ণ গটিকে ভিডিওটো প্রথম আপনারা শেষলৈকে চাই থাকক আর যদি চ্যানেলটো নতুন কাইছে চ্যানেল সাবস্ক্রাইব করে কাষতে থাকা বেল আইকনটো প্রেস করিব আর ভিডিওটো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে আজি পুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে টেট উত্তীৰ্ণ বি এড অধ্যয়নৰ শিক্ষাৰ্থীৰ বাবে ভাল খবৰ দিলে শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে টেট উত্তীৰ্ণ দুমোজা ভাঙিলে শিক্ষামন্ত্ৰীয়ে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বাধীন সরকারে শীঘ্রে 1,00,000 শিক্ষিত নিবন্ধক সরকারি চাকরি প্রদানের প্রতিশ্রুতি দিছে লগতে প্রতিটি বিভাগক কিদরে অধিক গতিশীল করিব পারি সেয়ালৈ যাবতীয় প্রস্তুতি অব্যাহত রাখিছে বলে জানিব পৰা গৈছে মূলত শিক্ষা আরক্ষী আদি গুরুত্বপূর্ণ বিভাগসমূহত অধিক নিযুক্তির ব্যবস্থা পরিবর্তন লগতে শিক্ষিত নিবনের সংস্থাপনের বিষয়টি রাজহুয়া করেছে তেনে সময়তে টেট উত্তীর্ণ তথা বি এড অধ্যয়নরত চতুর্থ জন্মশিকার শিক্ষার্থীসকলের ভাল খবর দিছে রাজ্যের শিক্ষামন্ত্রী ডক্টর রনুজ পেগুৱে উল্লেখযোগ্য যে রাজ্যের শিক্ষা ব্যবস্থা কোভিড-19 বারুকই প্রভাব পেলার সময় টেট উত্তীর্ণ তথা বি এড চতুর্থ জন্মশিকত অধ্যয়নরত শিক্ষার্থীসকলের শিক্ষক পদত আবেদন করব পারি নে নারি সেই লৈ দুমুজাত আছিল কেন 2019 বর্ষর ডিব্রুগড় বিশ্ববিদ্যালয়ের অধীন বি এড অধ্যয়নরত শিক্ষার্থীসকলে তৃতীয় জন্মশিকার পরীক্ষা অবতীর্ণ হবলৈ নাপালে যদি সম্প্রতি চতুর্থ জন্মশিকত নাম ভর্তি করবলে দিয়ে কিন্তু কোভিড-19 পরিণতি পাঠ্যক্রম সম্পূর্ণ হওয়া পলম হওয়ার এটা শিক্ষা বিভাগের চাকরিত এইসকল আবেদন করে পারিব না নাই সেইলে সন্দেহের আবর্তন আছিল 2019 বর্ষর টেট উত্তীর্ণ বি এড ছাত্রছাত্রীসকলে এই ক্ষেত্রে ইতিবাচক সঁহারি পাব শিক্ষকে পদর নিযুক্তি বিজ্ঞাপন প্রকাশ পাওয়ার পূর্বে পরিস্থিতির নিয়ন্ত্রণে আহিব আর সকল পরীক্ষা অনুষ্ঠিত করা হব এই ক্ষেত্রে চিন্তা করবলগা কোনো কারণ নাই ইপিনে দরমহা পূর্বে সরকারি কর্মচারী ভ্যাকসিন সন্দর্ভত সরকারক জানাব লাগবে বিভাগে মুরব্বীয়ে অসম সরকারের গুরুত্বপূর্ণ নির্দেশ সকল সরকারি বিভাগের মুরব্বী বিভাগসমূহ ফ্রন্টলাইন কর্মচারী কোভিড ভ্যাকসিন গ্রহণ করা নকরা সন্দর্ভত অবগত করবলে নির্দেশ দিছে সরকারে চলিত মাহের প্রযোজ্য হব এই নিয়ম দরমহা দিয়ার বা পূর্বে ফ্রন্টলাইন কর্মচারীসকলে ভ্যাকসিন গ্রহণ করেছে না নাই সেই সন্দর্ভত বিভাগের মুরব্বী অবগত করব সরকারক সরকারি বিভাগের ফ্রন্টলাইন কর্মচারীসকলে এপালি ভ্যাকসিন গ্রহণ করা বা এবারও ভ্যাকসিন নোলা প্রতি দৃষ্টি রাখি লওয়া হয়েছে এই সিদ্ধান্ত সরকারের নির্দেশনা জানা হয়েছে যে সরকারের দৃষ্টিগোচর হয়েছে যে বহু সরকারি ফ্রন্টলাইন কর্মচারী এটিও ভ্যাকসিন লওয়া নাই তদুপরি কোউইন পোর্টেলটোতে নিজের নাম পঞ্জীয়ন করা হয়েছে করা নাই ভ্যাকসিন নোলা একাংশ ফ্রন্টলাইন সরকারি কর্মচারীর কোভিডের সংক্রমণ বৃদ্ধি পাওয়ার সম্ভাবনা আছে কমিটির বৈঠকত চূড়ান্ত নহল সিদ্ধান্ত 7 দিনের ভিতর সরকারক দিব প্রতিবেদন সেবার কার্যালয়ত অনুষ্ঠিত উচ্চস্তরীয় কমিটির বৈঠক সমাপ্ত আজির এই বৈঠকত চূড়ান্ত নহল কমিটির সিদ্ধান্ত বৈঠকের অন্তর অধ্যক্ষ দত্ত অলোক কুমার বুহারগোহাঁই সংবাদমেল সংবাদমেল সম্বোধন করে দত্ত অলোক কুমার বুহারগোহাঁই তথ্যের উপর মূল্যাঙ্কন করা হব পরীক্ষার্থীসকলক বৈজ্ঞানিক আর তথ্যভিত্তিক রূপরেখার মূল্যাঙ্কন করা হব 7 দিনের ভিতর সরকারক দাখিল করা হব প্রতিবেদন পূর্বর পরীক্ষার নম্বর ভিত্তিক মূল্যাঙ্কনের ইঙ্গিত প্রদান করা হয় এই সংবাদমেলখনত অখিল গগৈ সন্দর্ভত আদালতের 58 পৃষ্ঠার রায়দান ন্যায়ালয়ের নির্দেশত কি কোয়া হয়েছে সাবজানা গোচরত অভিযোগ মুক্ত হল অখিল গগৈ ন্যায়াধীশ প্রাঞ্জল দাসের বিচারপীঠের গুরুত্বপূর্ণ রায় UAPAর অধীনত অখিলের বিরুদ্ধে রুজু হয়েছিল গোচর আদালতের মতে অখিলের মন্তব্য রাজনৈতিক UAPAর অপরাধ নহয় পর্যাপ্ত তথ্যের প্রমাণ নোহার দুঃখমুক্ত ঘোষণা NI আদালতের দেশের ভিতরতে রাজ্যের স্বাস্থ্য শিক্ষা অর্থনৈতিক অবস্থা অতিকই বেয়া 28খন রাজ্যের ভিতর র্যাঙ্কিং 26 নীতি আয়োগের রিপোর্ট অনুসরি স্থান আছিল 23 SDG রিপোর্ট আরও অধিক উচনি অবস্থা বিভিন্ন রাজ্যের তুলনাত স্বাস্থ্য নম্বর খণ্ডর নং 69 দেশের সকল রাজ্যের ভিতর শিক্ষাখণ্ডত র্যাঙ্কিং 24 সকল ক্ষেত্রতে পিছপরি আছে বলে মুখ্যমন্ত্রী সমালোচনা গৌরব গগৈর SDG রিপোর্ট ভুল ব্যাখ্যা করার অভিযোগ সাংসদ গৌরব গগৈর SDG ভুল ব্যাখ্যার রাইজক বিপদে পরিচালিত করেছে ইপিনে সরকারি আসনের দুর্নীতি হলে দিব পারি পুনপটিয়া অভিযোগ 9435224444 নম্বর ফোন যোগে দিব পারিব অভিযোগ সঠিক তথ্য দিলে লাভ করিব পুরস্কার গোপনে রখা হব অভিযোগ দিয়া লোকর নাম নলবাৰী সমষ্টিৰ বাবে বিধায়ক জয়ন্ত মল্ল বৰুৱাই মুকলি কৰিছে ফোন নম্বর ফোন মেসেজ বা হোয়াটসঅ্যাপ যোগে দিব পারিব অভিযোগ উৎকুষ্টরী ফুলে কঠোর পদক্ষেপ বিধায়ক জয়ন্ত মল্ল বৰুৱাৰ অযোগ্য হিতাধিকারী প্রমাণ পালে তাৎক্ষণিকভাবে কর্তন করা হব নাম অসম সরকারের 2 সন্তান নীতি বিরোধিতা মুসলিম লীগর রাজ্য সরকারের প্রস্তাবিত জনসংখ্যা নীতিক অসাংবিধানিক আর ধর্ম নিরপেক্ষ নিরাপন্থী আখ্যা জনসংখ্যা নীতিক তীব্র সমালোচনা মুসলিম লীগর
ধৰ্ম নিৰপেক্ষ সকলো ব্যক্তিকে অসমৰ জনসংখ্যা নীতিৰ বিৰোধিতাৰ আহ্বান। বিজেপি চৰকাৰৰ এবিভাজনৰ ৰাজনীতি। কিছুদিন পূৰ্বে অসমত জনসংখ্যা নীতিৰ কথা উল্লেখ কৰিছিল মুখ্যমন্ত্ৰীয়ে। অসমীয়া মহিলাসকলৰ সৈতে হৈছে প্ৰতাৰণা। ৰাজ্য চৰকাৰী কৰ্মচাৰীলৈ বিশেষ সুখবৰ, বিত্তমন্ত্ৰী অজন্ত নেওগে কৰিলে এই কাম। ৰাজ্য চৰকাৰী কৰ্মচাৰীৰ বাবে ভাল খবৰ। ৰাজ্য চৰকাৰী কৰ্মচাৰীসকলৰ বাবে চৰকাৰে গ্ৰহণ কৰা আপোন ঘৰ আঁচনি হিতাধিকাৰীৰ ঋণ ৰেহাইৰ বাবে আজি বিত্ত বিভাগে 38.50 কোটি অনুমোদন জনায়। হিতাধিকাৰী কৰ্মচাৰীসকলৰ কেইবাটাও ধৰি সুদৰ অংক ৰেহাই নোপোৱাৰ বিষয়টো ইতিমধ্যে বিত্তমন্ত্ৰী অজন্ত নেওগৰ দৃষ্টিগোচৰ কৰিছিল। শেহতীয়াভাৱে আপোন ঘৰ আঁচনি হিতাধিকাৰী ঋণ ৰেহাইৰ বিষয়টোৰ ক্ষেত্ৰত বিভাগে মন্ত্ৰী অজন্ত নেওগে প্ৰতিবেদন বিচাৰি আৰু বিষয়টো গুৰুত্ব অনুধাৱন কৰি কৰ্মচাৰী ঋণ ৰেহাইৰ বাবে 38.50 কোটি টকা অনুমোদন জনায়। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ আপোন ঘৰ অভিলেখী আঁচনিখনৰ জৰিয়তে ৰাজ্যৰ 31,993 গৰাকী চৰকাৰী বিষয়া কৰ্মচাৰী উপকৃত হৈছে। ইতিমধ্যে এই আপোন ঘৰ আঁচনিখন ৰূপায়ণৰ বাবে 2017-18 বিত্তীয় বৰ্ষত 5 কোটি টকা, 2018-19 বিত্তীয় বৰ্ষত 70 কোটি টকা, 2019-20 বিত্তীয় বৰ্ষত 49.24 কোটি টকা মুকলি কৰি দিয়া হৈছিল। এই আঁচনিৰ জৰিয়তে এজন কৰ্মচাৰীয়ে সৰ্বাধিক 15 লাখ টকা পৰ্যন্ত ঋণ লাভৰ বাবে যোগ্য বিবেচিত হয়। অহা এক দুই মাহৰ ভিতৰতে সলনি হ'ব বিজেপিৰ ৰাজ্যিক সভাপতি দিলীপ শইকীয়া। বিজেপিৰ ৰাজ্যিক সভাপতিক লৈ চৰ্চা চলি থকা সময়তে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াৰ ঘোষণা। শইকীয়া কয় যে ইতিমধ্যে কেন্দ্ৰীয় নেতৃত্বৰ ৰাজ্যিক সভাপতি সলনি বিষয়টোৰ আলোচনা চলি আছে, যিহেতু বৰ্তমানৰ সভাপতিগৰাকী অন্য মন্ত্ৰী দপ্তৰৰ কাষত ব্যস্ত। সেয়ে অতি শীঘ্ৰে সেই পদত অন্য কাৰোবাক ন্যস্ত কৰা হ'ব আলোচনা অব্যাহত আছে। আনহাতে উপ নিৰ্বাচন সন্দৰ্ভতো প্ৰতিক্ৰিয়া দিলীপ শইকীয়াৰ। তেখেতে কয় যিহেতু কেইবাটাও সমষ্টি নৱনিৰ্বাচিত বিধায়ক বৰ্তমানে নাই, কোনো কৰোণাত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰাৰ বিপৰীতে কোনোৱে পদত্যাগ কৰিছে। সেয়ে খালী হৈ থকা বিধায়ক পদৰ বাবে অতি সোনকালে ৰাজ্যৰ কেইবাটাও সমষ্টি উপ নিৰ্বাচন অনুষ্ঠিত হ'ব। মাজুলীতো উপ নিৰ্বাচন হোৱাৰ ইংগিত ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াৰ। নলবাৰীৰ বাছজনে শ্যামা প্ৰসাদ মুখাৰ্জীৰ মৃত্যুতিথি বলিদান দিশত অংশ লৈ এই মন্তব্য সাংসদ দিলীপ শইকীয়াৰ। ভাৰতবৰ্ষৰ একতা আৰু সাৰ্বভৌমত্বৰ হকে এক ভাৰত এক সংবিধান প্ৰণেতা শ্যামা প্ৰসাদ মুখাৰ্জীৰ মৃত্যুতিথি বলিদান দিৱসত আজি সাংসদ তথা ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া উপস্থিত। তেওঁ কৰ্মৰাজীৰ ওপৰত আলোকপাত কৰি এই মন্তব্য প্ৰকাশ কৰে সাংসদগৰাকীয়ে। ভাল খবৰ আৰু 5 মাহৰ বাবে 80 কোটি দৰিদ্ৰ পৰিয়ালে লাভ কৰিব বিনামূলীয়া ৰেচন। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত দেশৰ 80 কোটি দৰিদ্ৰ পৰিয়ালৰ লোকে চলিত বৰ্ষৰ নৱেম্বৰ মাহৰ শেষলৈকে লাভ কৰিব বিনামূলীয়া ৰেচন। বুধবাৰে কেন্দ্ৰীয় কেবিনেটে এই প্ৰস্তাৱত সমৰ্থন দিব জনাই যে দেশৰ এই দৰিদ্ৰ পৰিয়ালৰ লোকসকল আৰু 5 মাহৰ বাবে বিনামূলীয়া ৰেচন প্ৰদান কৰা হ'ব PMGK যোজনাৰ অধীনত। উল্লেখযোগ্য যে কোভিডৰ দ্বিতীয় ঢৌৱে দেশবাসীক আৰ্থিকভাৱে খোঙা কৰাৰ সময়তে এই যোজনাৰ দ্বাৰা 2 মাহৰ বাবে অৰ্থাৎ জুনলৈকে বিনামূলীয়া ৰেচন প্ৰদানৰ সিদ্ধান্ত লোৱা হৈছিল। কিন্তু দেশত চলি থকা কৰোণা সৃষ্ট পৰিৱেশ তথা কোভিডৰ আহিবলৈকে তৃতীয় ঢৌৰ প্ৰতি দৃষ্টি ৰাখি দীপাৱলীলৈকে ৰেচন যোগান ধৰাৰ কথা ঘোষণা কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰতিটো দৰিদ্ৰ পৰিয়ালৰ প্ৰতিগৰাকী সদস্যৰ প্ৰতিটো মাহৰ বাবে 5 কেজিকৈ ৰেচন প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত লাভ কৰিব। 81.35 কোটি লোকে নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ অধীনত লাভ কৰিব এই সুবিধা। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে প্ৰতাৰণা গোচৰ ধৰিবলৈ অসমৰ মহিলাক আহ্বান গৌৰৱ গগৈ। মাইক্ৰ'ফাইনেন্স ঋণ ৰেহাইৰ নামত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা প্ৰতাৰণা কৰাৰ অভিযোগ। মাইক্ৰ'ফাইনেন্স ঋণ ৰেহাইৰ প্ৰসংগক লৈ উত্তাল হৈ পৰিছে ৰাজ্য। এনে সময়তে এইবাৰ জ্বলা জুইত ঘিউ ঢালিলে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ। গৌৰৱ গগৈ বুধবাৰে অসমৰ মহিলাসকলক মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে প্ৰতাৰণা গোচৰ ধৰিবলৈ আহ্বান জনায়। এই সংবাদমেলত এই আহ্বান জনায় গৌৰৱ গগৈ। কয় মাইক্ৰ'ফাইনেন্স ঋণ ৰেহাইৰ প্ৰতিশ্ৰুতি নাৰাখি অসমৰ মহিলাক প্ৰতাৰণা কৰিছে মুখ্যমন্ত্ৰীয়ে। সেয়ে অসমৰ মহিলাই প্ৰতাৰণা কৰা গোচৰটোক মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে। এই মহিলাসকলৰ সৈতে আছোঁ মই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ বুধবাৰে প্ৰথমখন সংবাদমেল সম্বোধন কৰিলে লোকসভাৰ সাংসদ গৌৰৱ গগৈ। SDG ৰিপৰ্ট ভুল ব্যাখ্যা কৰি মুখ্যমন্ত্ৰীয়ে অসমবাসীক বিপথে পৰিচালিত কৰা মাইক্ৰ'ফাইনেন্স ঋণ ৰেহাইৰ প্ৰতিশ্ৰুতি নাৰাখি অসমৰ মহিলাক প্ৰতাৰণা কৰা পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰী জনসংখ্যা নীতিলৈ বহুকেইটা বিষয়ত সৰব হৈ মুখ্যমন্ত্ৰীক সমালোচনা থকা সৰকা কৰে সাংসদ গৌৰৱ গগৈ। জম্মু আৰু কাশ্মীৰত হাই এলাৰ্ট জাৰি, হাই স্পীড ইণ্টাৰনেট সেৱা বাতিল। অশান্ত হৈ পৰিছে জম্মু আৰু কাশ্মীৰ। 48 ঘণ্টাৰ বাবে ৰাজ্যখনত হাই এলাৰ্ট জাৰি কৰিছে, লগতে হাই স্পীড ইণ্টাৰনেট সেৱা বাতিল। আলোচনাৰ বাবে শীৰ্ষ পৰ্যায়ৰ নেতা দিল্লীলৈ ৰাওনা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 24 জুন তাৰিখে জম্মু আৰু কাশ্মীৰ সন্দৰ্ভত এই বৈঠক অনুষ্ঠিত হ'ব।
যি বৈঠকত ৰাজ্যখনৰ শীৰ্ষ পৰ্যায়ৰ নেতাসকলে অংশগ্ৰহণ কৰিব। মেহবুবা মুফতি ইতিমধ্যে ৰাওনা দিল্লীলৈ। মুঠ 16গৰাকী নেতাই অংশ ল'ব বৈঠকত। সেই বৈঠকৰ পূৰ্বে ৰাজ্যখনত এলাৰ্ট জাৰি কৰাৰ লগতে হাইস্পীড ইণ্টাৰনেট সেৱা বাতিল কৰা হৈছে। জম্মু আৰু কাশ্মীৰ লগতে নিয়ন্ত্ৰণ ৰেখা LOC এলাৰ্ট জাৰি। 15 আগষ্টৰ ভিতৰত ৰাজ্যৰ প্ৰতিজন লোকে লাভ কৰিব ভেকচিন। 2% তললৈ নামিল আক্ৰান্তৰ হাৰ মুখ্যমন্ত্ৰীৰ ঘোষণা। ৰাজ্যৰ প্ৰতিদিনে 3 লাখ লোকক কোভিড ভেকচিন প্ৰদানৰ লক্ষ্য আৰম্ভ কৰা বৰ্ধিত টীকাকৰণ অভিযান আনিছে সন্তুষ্টি বতৰা। সুখবৰ কহিয়ে বিগত 80 দিনৰ পিছত কৰোণা আক্ৰান্তৰ হাৰ 2% তললৈ হ্ৰাস পাইছে। এনে অৱস্থাত অচিৰে আক্ৰান্তৰ সংখ্যা হ্ৰাস পজিলাত সান্ধ্যহীন শিথিল কৰাৰ সম্ভাৱনা বৃদ্ধি পাইছে। উল্লেখ্য যে সোমবাৰৰ দিনটোত আক্ৰান্তৰ হাৰ 1.66% হ্ৰাস পাইছে। কালিৰ দিনটোত 170,856 লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছে। ইয়াৰ 2,805 লোক কোভিড আক্ৰান্ত বুলি চিনাক্ত হয়। ইতিবাচক দিশটো হ'ল যে কালিৰ দিনটোতে আক্ৰান্ত হাৰ 2% তললৈ অহাৰ লগতে পজিটিভ চিনাক্ত হোৱাৰ লোকৰ সংখ্যা 3,000 তললৈ হ্ৰাস পায়। আনহাতে মঙলবাৰৰ দিনটোত আক্ৰান্ত হাৰ 1.88% হোৱাৰ বিপৰীতে পজিটিভ চিনাক্ত হৈছে 2,869 লোক। উল্লেখ্য যে যোৱা 6 এপ্ৰিলত কৰোণা সংক্ৰমণে ভয়ংকৰ ৰূপ লৈ প্ৰায় প্ৰতিদিনে ঊৰ্ধগামী হৈ আছিল আক্ৰান্তৰ হাৰ। বিগত 80 দিনত প্ৰতিদিনে 3,000 অধিক লোক পজিটিভ চিনাক্ত হৈ থকাৰ লগতে আক্ৰান্ত হাৰো 3% ওপৰত আছিল। কিন্তু শেহতীয়াকৈ ক্ৰমাৎ যেন হাৰ মানিছে কৰোণাই। আক্ৰান্তৰ সংখ্যা কমি অহাৰ লগে লগে কালিৰ দিনটোত এই হাৰ 2% তললৈ নামে। ইফালে বৰ্ধিত টীকাকৰণ অভিযানে প্ৰথম 2টা দিনতে অভিলেখ সৃষ্টি কৰিছে। কালিৰ পৰা আৰম্ভ হোৱা এই অভিযানৰ প্ৰথম দিনটোত লক্ষ্য অতিক্ৰম কৰি 371,080 লোক ভেকচিন প্ৰদান কৰা হয়। এই সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, অহা 15 আগষ্টৰ ভিতৰত ৰাজ্যৰ প্ৰতিজন লোকক প্ৰথমটো ড'জ হ'লেও ভেকচিন প্ৰদান কৰা হ'ব। ইতিমধ্যে আৰম্ভ কৰা বৰ্ধিত টীকাকৰণ অভিযান যথেষ্ট সঁহাৰি পাইছে। আমাৰ লক্ষ্যৰ প্ৰতিদিনে 2,60,000, যদিও প্ৰথম দিনটোত 3,00,000 অধিক লোক ভেকচিন প্ৰদান কৰাৰ পিছত আজিৰ দিনটোত এই লক্ষ্যত উপনীত হ'ব পৰা যাব। ভেকচিন পাই থাকিলে এই অভিযান যথেষ্ট উৎসাহেৰে চলি থাকিব। ইফালে নতুন সংক্ৰমণ হাৰ হ্ৰাস হোৱাটোকে কোভিড নীতি নিয়ম সলনি কৰা প্ৰসংগ চলি থকা চৰ্চাৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীকে কোভিড প্ৰট'কল শিথিল কৰা অথবা অন্য নীতি নিয়ম বিষয়সমূহৰ বুধবাৰে অনুষ্ঠিত হ'বলগীয়া কেবিনেট আলোচনা কৰা হ'ব আৰু কাইলৈ প্ৰকাশ পাব নতুন SOP।